বাৰিষাৰ প্ৰথম জাক বৰষুণৰ পিছতে নকৈ গজি উঠা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মিহিমুখৰ বিশাল তৃণভূমিত এতিয়া ভিৰ ভিন্ন জীৱ জন্তুৰ। সেউজ কোমল ঘাঁহনিৰ মাজত যেন আনন্দত আত্মহাৰা গড় দল হৰিণা মহ আৰু হাতীৰ জাকটো। প্ৰকৃতিৰ সেউজ কোমল তলিচাত এটাই আনটোক খেৰা খেদি কৰি আনন্দ প্ৰকাশৰ চেষ্টা, এয়া যেন প্ৰকৃতিৰ নিয়ম। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বন্যজন্তুৰ পাৰস্পৰিক যুঁজ বাগৰ নিত্য নৈমিত্তিক ঘটনা। পিছে পৰ্যটকৰ কেমেৰাত বন্দী হোৱা এই গড় দুটা যুঁজৰ আৰু ৰহস্য বেলেগ। প্ৰকৃতিৰ নিয়ম অনুসৰিয়ে বংশবৃদ্ধি যুঁজত ব্যস্ত দুটা গড়। কেতিয়াবা এনে যুঁজ বাগৰৰ মাজত অন্তৰ্নিহিত হৈ থাকে পাৰস্পৰিক আত্মীয়তা। খেদা খেদি বুলি কোৱা হয় আৰু বেছিকেলি এইটো গড়ৰ মিটিঙৰ সময়ত হয়, মতা মাইকীৰ মাজতো হয় আৰু মতা মতা বিশেষকৈ মতা মতাৰ মাজত হয়। যিটো প্ৰকৃতিত যিটো নিয়ম প্ৰজননৰ, সেই নিয়মটো ফ'ল' কৰিয়েই এই খেদা খেদিটো আৰু যিটো ফাইটিংটো আমি দেখিবলৈ পোৱা যাওঁ। বিশেষকৈ যিটো ডমিনেণ্ট মেল থাকে, সেই ডমিনেণ্ট মেলটোক নতুনকৈ ইয়ং যিটো মেল আহে, মেলে নৰ্মেলি সেইটো খেদা খেদিত অংশগ্ৰহণ কৰে। আৰু প্ৰকৃতিৰ নিয়ম যুঁজ যাৰ মূলকতাৰ, সেই একেই পদ্ধতি। যুঁজত যোন হাৰিব সি এৰিয়াটো এৰিব লাগিব আৰু যোনে জিকিব সেই মিটিঙত পাৰ্টিচিপেট কৰে। সেউজ ঘাঁহনিৰ মাজত জাক পাতি চলি থকা হৰিণাৰ জাকটোৱে দিছে অন্য এক ৰূপ। বিজয় গড়ৰ খেদাত তৰা নৰা চিঙি পলায়ন কৰা গড়টো কিছু সময়ৰ পিছত চুচুক চামাককৈ উভতি আহিছে আনটোৰ ওচৰলৈ। বিশেষভাৱে গড়ৰ প্ৰজননৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দেখা পোৱা যায় এনেবোৰ দৃশ্য। এই ক্ষেত্ৰত দ্বিতীয়টো মতা গড়ৰ উপস্থিতি কামনা নকৰে আনটোৱে, ফলত দুই পক্ষৰ মাজত চলে আধিপত্য ৰক্ষাৰ যুঁজ। যুঁজত পৰাজিত দুৰ্বল গড়ক খেদি পঠিয়াই আনটো গড়ে, এয়া এক প্ৰকৃতিৰ বিৰল দৃশ্য। গড় দুটাৰ মাজৰ এই যুঁজক দৰ্শকৰ দৰে চাই ৰৈছে কাষতে চৰি থকা দল হৰিণাৰ জাকটোৱে। কাজিৰঙাৰ পৰা নীলপদ্ম শৰ্মা, DY365।